রাজ্যের পাঁচটাকি বিধানসভা সমষ্টির উপনির্বাচন যিকোনো মুহূর্ত নির্বাচন আয়োগে দিন ঘোষণা করব পারে আর একই সময়তে দেখা গৈছে যে যাত্রিত্ব কেন্দ্রিক চর্চা সেয়া রাজ্যজুড়ি অব্যাহত আছে। বিশেষকৈ বঙাইগাঁওত এইবারও মিত্রজোঁটৰ ফালৰ পৰা অগপৰ প্ৰাৰ্থী প্ৰদান কৰা হ'ব আৰু ইতিমধ্যে নিশ্চিত হৈছে, কিন্তু প্ৰাৰ্থী কোন হ'ব সেয়া চূড়ান্ত হোৱা নাই আৰু যাৰ কাৰণে জল্পনা কল্পনা চলি আছে। বিশেষকৈ নাম চৰ্চা আহিছে প্ৰাক্তন বিধায়ক তথা বৰ্তমানৰ সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী আৰু বঙাইগাঁও জিলা অগপৰ সাধাৰণ সম্পাদক শৈলেন চৰকাৰৰ নাম। আৰু মোৰ সৈতে এই মুহূৰ্তত আছে শৈলেন চৰকাৰ ডাঙৰীয়া, আৰু তেখেতৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম যে দেখা গৈছে প্ৰাৰ্থিত্ব ঘোষণা কৰিব যিকোনো মুহূৰ্তত দলে, কিন্তু প্ৰাৰ্থিত্বলৈ কিবা সংঘাত আহিছে নেকি? প্ৰাৰ্থিত্বলৈ প্ৰথমতে মই নিউজ লাইভ তথা অসম নিউজ 18ত কৰ্মকৰ্তা তথা সাংবাদিকসকলক মই নমস্কাৰ জনাইছোঁ আৰু লগতে মই 32 নং বিধানসভাৰ গোটেই ৰাইজক মই নমস্কাৰ আৰু প্ৰণাম জনাইছোঁ। আৰু এতিয়া মই ক'ব ওলাইছোঁ যে প্ৰাৰ্থীৰ সংক্ৰান্তত আমাৰ মাজত তাৰমানে এই সংঘাত মানে এতিয়া ধৰক আমাৰ মাননীয় নৱনিৰ্বাচিত সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী, তেখেতেও মানে হোৱাৰ কাৰণে তেওঁ ইচ্ছা প্ৰকাশ কৰিছে আৰু ইতিমধ্যে মোৰ বৃহৎ অংশক ৰাইজে মোক মানে এই আগন্তুক উপনির্বাচনের কারণে প্রার্থিত্বর কারণে মোর নামটো প্রস্তাব আগবাইছে আর সেই মর্মে মই অলপ আগবাড়ি যাই আছো। আর সংঘাত মানে এটা দুটা দলের মাজতে আসলতে দুই ফালে দুজন প্রার্থীর সমর্থন বেলেগে বেলেগে আগবাইছে, এইটো কথা সত্য। আর সেই মর্মে ধরক 19টা আঞ্চলিকর ভিতর তেওঁলোকক কিছুমানে সমৰ্থন আগবঢ়াইছে আৰু মোকো গোটেই 19টাৰ আঞ্চলিকৰে মোৰ সমৰ্থক আছে। হয় ৰাইজে এইকাৰণে মোক প্ৰক্ষেপ কৰিছে যে বৃহৎ অংশক ৰাইজে তাৰমানে পৰিয়াল কেন্দ্ৰিক হোৱাটো বিচৰা নাই আৰু একঘামী হোৱা বুলিও বহুতে মত প্ৰকাশ কৰিছে আৰু দলৰ নেতৃবৃন্দ দলৰ নেতাৰ পৰিৱৰ্তন বিচাৰিছে এটা বৃহৎ অংশক ৰাইজে, আৰু সেইকাৰণে মোক প্ৰক্ষেপ কৰিছে আচলতে। আৰু সেই মৰ্মে মই অলপ আগুৱাই আহিছোঁ। মই আশা ৰাখিছোঁ যে দলৰ কেন্দ্ৰীয় নেতৃবৃন্দ যিসকল আছে, আমাৰ মাননীয় সভাপতি অতুল বৰাডাঙৰীয়া আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ডাঙৰীয়া কে ধৰি যিসকল আমাৰ এই কি কয় সম্পাদকসকল আছে, সন্মানীয় সম্পাদকসকল আছে, তেওঁলোকৰ লগতো মই ইতিমধ্যে কথা পাতিছোঁ আৰু আমাক মাতিছেও, আৰু সেই মৰ্মে মই কিছু কথা তেওঁলোকৰ মাজত অৱগত কৰিছোঁ, কথা আমি আলোচনা বিলোচনা হৈছে আৰু মই আশা ৰাখিছোঁ তেওঁলোকেও আশা দিছে যে আমিও তেওঁলোকেও কৈছে যে পৰিয়াল কেন্দ্ৰিকটো আমি আচলতে বিচৰা নাই, আমি এইটো আচলতে অলপ ঠিক নহ'ব দলৰ কাৰণে। একালত আমাৰ সতীৰ্থ এজনে নাম কোৱা নাই, সতীৰ্থ এজনৰ কাৰণে আমাৰ দলটো মানে বহুখিনি ধ্বংস হৈছে আৰু আজিলৈকে আমি সেই পৰ্যায়ত আমি আহিব পৰা নাই, গতিকে সেইটো কথা আমাৰ মনত আছে। গতিকে আমি নিশ্চয় আমি এটা কিবা এটা ভাল সিদ্ধান্ত এটা ল'ম, এনেধৰণে মোক কেন্দ্ৰীয় নেতৃবৃন্দসকলে আশা এটা দিছে, এতিয়া মই আশাবাদী। হয় মহিলা এই কথাষাৰ তাৰমানে গৰিষ্ঠ সংখ্যক মহিলা মানে ইতিমধ্যে আমাৰ গোটেই 19টা যি সংগঠন আছে, এই 19টা যি আঞ্চলিক সমিতি আছে, এই আঞ্চলিক সমিতিসমূহ প্ৰথমতে গোটেইখিনি মোৰ ফেভাৰত আছিল, মোক কৈ বিচাৰিছিল, কিন্তু মই যেতিয়া কেইদিনমান সময়ৰ গতিত মই মানে যেতিয়া মোক প্ৰথমতে গোটেইখিনি আঞ্চলিকে সমৰ্থন আগবঢ়াইছিল, তাৰপিছত কিছুদিন পাছত মই গম পালোঁ যে মাননীয় বিধায়ক মহোদয়েও কৈছিল তেতিয়া নৱনিৰ্বাচিত সাংসদগৰাকী যে তুমি অলপ ঘূৰি আহা, তোমাক কিছুমানে অলপ বিচৰা নাই, এই মানুহবিলাকক অলপ কথা পাতি আহা। তাৰপিছত মই কথা পাতি অহাৰ পিছতো মই কথা পতাৰ পাছত মোক গোটেইখিনি আঞ্চলিক সমিতিয়ে মোক সমৰ্থন আগবঢ়ালে, আমাৰ বিভেদ নাই, আমি দলে যাক দিয়ে তাকে আমি সমৰ্থন আগবঢ়াম এইবুলি মোক আশ্বাস দিছিলে। কিন্তু কেইদিনমান পিছত মই গম পালোঁ যে তেওঁলোকসকলে আঞ্চলিক সমিতিৰ সভাপতি আৰু সম্পাদক
কেইজন গোটেই ৰাইজ নহয় সভাপতি সম্পাদকসকলক তাৰমানে এটা প্ৰলোভিত কৰি যে সাংসদ পুঁজি যদি লাগে তোমালোকক তেতিয়াহ'লে আমাৰ মাননীয় সাংসদৰ পত্নীক প্ৰাৰ্থিত্বৰ কাৰণে আপোনালোকে সমৰ্থন আগবঢ়াব লাগিব আৰু তেতিয়াহ'লে আপোনালোকসকলে এই সাংসদ পুঁজিৰ পুঁজিও পাব আৰু আপদে বিপদে সাংসদগৰাকীক পাব ঠিক এনেকৈ মানে প্ৰলোভিত কৰাৰ পাছত মই যেতিয়া আকৌ মোক তেতিয়া আঞ্চলিকবিলাকে মোক ফোনেদি জনাই দিলে যে দাদা বেয়া নাপাব যে আমি ছাৰৰ পত্নীকে সমৰ্থন আগবঢ়াব লাগিব নহ'লে যে সাংসদ পুঁজি নাপাম এনেকৈ তেওঁলোকে মোক জনাই দিলে ঠিক আছে তেতিয়াহ'লে সভাপতি সম্পাদকসকল যিসকলে এনেদৰে কৈছে বা মোক জনাইছে তোমালোকে সেইফালে থকা কথা নাই মই বেয়া পোৱা নাই কিন্তু মই ৰাইজে মোক ফোন কৰি আছে ৰাইজে মোক যোগাযোগ চলি আছে অহৰহ মোৰ লগত যে আঞ্চলিকৰ সভাপতি বা সম্পাদকসকল যাব পাৰে কিন্তু দলৰ নেতৃবৃন্দসকল আমি কিন্তু যোৱা নাই হাঁ দলৰ আমি ৰাইজসকল যোৱা নাই আমি ভোটা ৰাইজসকল আমি পৰিয়াল কেন্দ্ৰিকটো বিচৰা নাই আমি আপোনাৰ পক্ষত আছোঁ আপুনি লাগি থাকক আৰু হয়তো দলে নিশ্চয় এটা সুবিচাৰ কৰিব বুলি তেওঁলোকেও কৈছে যে এইটো মানে এইটো আচলতে খুব অন্যায় হৈছে যে তেওঁ এম পিক দিলোঁ আমি সকলোৱে মিলি পেলাই ইমান ভোট দিলোঁ আকৌ তেওঁৰ পৰিবাৰে এইটো বিচৰাটো এইটো আচলতে খুব অন্যায় হৈছে এইবুলি মোক ৰাইজে মানে অহৰহ প্ৰায় ফোন কৰি থাকে আৰু প্ৰত্যেকখন আঞ্চলিকৰে প্ৰত্যেকখন পঞ্চায়তৰে দলীয় নেতৃবৃন্দসকলৰ বাহিৰেও ভোটা ৰাইজসকল মোৰ লগত অহৰহ যোগাযোগ চলি আছে হয় হয় এই কথাটো সত্য যে ঠিকাদাৰ কেইজনমানে আগভাগ লোৱাটো এইটো মানে দেখা গৈছে আৰু তেওঁলোকসকলে আগভাগ লৈ মহিলাসকলক গাড়ী ঘোঁৰা দি পেলাই তেওঁলোকক মানে এই এই যাৱতীয় খৰচ তেওঁলোকক বহন কৰি আছে আৰু যাৰ কাৰণে মহিলাসকলে মানে এই গোটেই আঞ্চলিক এখনক তেওঁলোকে তহলি ঘূৰিছে আৰু যোগাযোগ এটা ৰাখিবলৈ সক্ষম হৈছে কিন্তু মোৰ লগত মহিলাসকল আছে মই তেওঁলোকক একপেচা দিব পৰা নাই হেৰিও কৰিব পৰা নাই কিন্তু তেওঁলোকসকলে মোক কৈছে যে আমাক একো যোগাযোগ কৰিব নালাগে আপুনি যদি উঠে আপোনাক 100% ভোট আমাৰ অঞ্চলৰ পৰা আমি আগবঢ়াই দিম এইখিনি আমি মানে নিশ্চিন্ত হৈ থাকোঁ দাদা আৰু কি ঠিক এনেকৈ হয় দলীয় নেতৃত্বৰ প্ৰতি আস্থা আছে মোৰ দলীয় নেতৃত্বৰ প্ৰতি 100% আস্থা আছে আৰু মই কেন্দ্ৰীয় নেতৃবৃন্দৰ প্ৰতিও মোৰ আশা আছে মই নিশ্চয় কেন্দ্ৰীয় নেতৃবৃন্দসকলেও যে আজি বিজেপিৰ যি ৰঞ্জিত দত্ত আছিল কেন্দ্ৰীয় মন্ত্ৰী সেই ৰঞ্জিত দত্তৰ পুত্ৰ বিচাৰিছিল প্ৰাৰ্থিত্ব কিন্তু বিজেপি নেতৃবৃন্দই কিন্তু সেইটো প্ৰত্যাখ্যান কৰি এটা সুন্দৰ এটা পদক্ষেপ লৈছে তেওঁ অন্য এজনক দিয়াৰ এটা এই ব্যৱস্থা গ্ৰহণ কৰিছে যে ময়ো ভাবোঁ যে এই এনেধৰণৰ ভাল বুদ্ধি নিশ্চয় আমাৰ অগপৰ যিসকল কেন্দ্ৰীয় নেতৃবৃন্দসকল আছে তেওঁলোকে নিশ্চয় এই শুভ বুদ্ধিটো মানে উদ্ভৱ হ'ব আৰু দলটোক জীয়াই ৰখাৰ কাৰণে হয়তো সম্ভৱ হ'ব ভূমিকা চৌধুৰী ডাঙৰীয়াৰ ভূমিকা এই সম্পৰ্কত তেওঁ আচলতে তেওঁ পত্নীৰ প্ৰতিয়ে তেওঁ খুব মানে ডিপ্লোমেচি এটা পলিচি লোৱা বুলি ৰাইজে কৈ আছে গতিকে তেওঁ পত্নীৰ কাৰণে লাগি ভাগি আছে এইটো আমি গম পাইছোঁ গতিকে মই তেখেতকো মই অনুৰোধ কৰিছোঁ যাতে দলটো ধ্বংস হৈ নাযায় আপোনালোকৰ জৰিয়তে মই আজি অনুৰোধ কৰিছোঁ আহ্বান জনাইছোঁ যাতে দলটো ধ্বংস হৈ নাযায় তাৰ কাৰণে যাতে ব্যৱস্থা গ্ৰহণ কৰে নহ'লে হয় বিসম্বাদ চলি আছে যদি প্ৰাৰ্থিত্ব যদি পচন্দ নহয় যদি পৰিয়াল কেন্দ্ৰিক হয় তেতিয়াহ'লে কিন্তু দলৰ মাজত নিশ্চয় এটা ডাঙৰ ফাট এটা হ'ব আৰু বিৰোধীয়ে সুবিধাটো গ্ৰহণ কৰিবলৈ নিশ্চয় সক্ষম হ'ব এনেধৰণৰ এটা পৰিস্থিতি উদ্ভৱ হৈ আছে মোৰ সৈতে বঙাইগাঁও আঞ্চলিক সমিতিৰ সভাপতি আছে তেখেতৰ পৰা কিছু কথা জানে বঙাই তেওঁ প্ৰাক্তন পঞ্চায়ত সভাপতি গতিকে আপোনালোকে আজি কিন্তু প্ৰতিষ্ঠা দিৱস সুকীয়াকৈ কৰিছে গতিকে ইয়াৰ কাৰণটো কি কাৰণত আপোনালোকে কাৰ্যসূচী ছেপাৰেটকৈ কৰিলে আচলতে আজি কিছুদিনৰ পৰা আমাৰ মানে দলটোত অসম গণ পৰিষদ দল বঙাইগাঁও আমাৰ সমিতিত আমাৰ যিসকল পুৰণি যিবিলাক সেই আন্দোলনৰ পৰ্যায়ৰ পৰা জড়িত যিবিলাক প্ৰচাৰ চিচনৰ পৰাই যেতিয়া দল গঠন হয় তেতিয়াৰ পৰা যিবিলাক দলীয় নেতাকৰ্মী আছে এইসকল এনেধৰণৰ ব্যক্তিসকল কিন্তু আজিৰ আমাৰ ডিষ্ট্ৰিক্ট সমিতিৰ যেনেকুৱা যুৱ পৰিষদ আৰু মহিলা পৰিষদ কেইজনমানে মুষ্টিমেয় কিছুসংখ্যক আচলতে চব যুৱ পৰিষদ বা চব মহিলা পৰিষদ নহয় কিছুসংখ্যকে মানে আওপকীয়াকৈ
আওপকীয়াকৈ আচলতে ফণীদাহঁতৰ বৌৰ নামটো প্ৰক্ষেপ কৰিছে। আৰু ফণীদাহঁতৰ বৌৰ নামটো যেতিয়া প্ৰক্ষেপ কৰে, আচলতে এইটো কৰাত মোৰ বোধেৰে এইটো গণতান্ত্ৰিক পৰম্পৰামতে হোৱা নাই। কাৰণ তেখেতসকলে আমাৰ মেইন কমিটিখনৰ পৰা আমাৰ যিখন পেৰেণ্ট কমিটি, এই পেৰেণ্ট কমিটিখনক অৱজ্ঞা কৰি আচলতে সেইটো কৰিছে, যাৰ আৰু খুব সম্ভৱত মোৰ বোধেৰে আৰু বহুত সংখ্যক মানুহে কয় এইটো আমাৰ এম এল এ ছাৰৰ এইটো ডিপ্ল'মেচি যেন মানে আমাৰ অনুভৱ হয়। তেওঁ অলপ পিছ দুৱাৰে দি বেলেগৰ হতুৱাই আচলতে বৌৰ নামটো প্ৰক্ষেপ কৰা বুলি আজি বহুদিনৰ পৰা এইটো কথা চলি আছে, মানে যাৰ ফলত মই মানে নিজাববীয়াকৈ কেইখনমান আঞ্চলিক সমিতিৰ লগত আলোচনা কৰা মানে কৰা হৈছিল, কিন্তু আজি মানে তাৰে ভিতৰত মোৰ তাতো প্ৰেজেণ্ট থাকিল আমাৰ বঙাইগাঁও আঞ্চলিকত, ইভিন তাতে প্ৰেজেণ্ট থকা মানুহ আকৌ যায় আমাৰ জিলা সমিতিত যিখন অলপ কেন্দ্ৰীয়ভাৱে পাতিছে আমাৰ প্ৰতিষ্ঠা দিৱস, তাতে অংশগ্ৰহণ কৰিছে। এনেধৰণৰ মানে বৰ্তমান চলি আছে দলীয় কৰ্মীসকলৰ মাজত। আচলতে এইটো মানুহখিনি অলপ দ্বিধাগ্ৰস্ত হৈছে, দ্বিধাগ্ৰস্ত হৈছে এনেকুৱা, যদি ছাৰহঁতৰ বাইদেউ যদি কিবা কাৰণত টিকেট পায়, আমাৰ জেনেৰেল ছেক্ৰেটাৰী সুলেন চৰকাৰে যদি টিকেট নাপায়, আচলতে টিকেটৰ পৰা বঞ্চিত কৰাৰ কাৰণে যিহেতু ষড়যন্ত্ৰমূলকভাৱে তেওঁলোকে নামটো আনিছে, তাৰ ফলত আমাৰ দলীয় কৰ্মীখিনিৰ মাজত আচলতে দ্বিধা বোধ হৈছে। জিলা সভাপতিও আজি নাই, আজি কিন্তু মই শুনিলোঁ যে মানে জিলা সভাপতি বোলে তাতে প্ৰেজেণ্ট নাছিল, ইভিন কি আমাৰ জেনেৰেল ছেক্ৰেটাৰীও বোলে তাতে প্ৰেজেণ্ট নাছিল, এনেধৰণৰ চলি আছে আৰু। গতিকে দেখ দেখকৈ এইটো সংঘাত আছে, কাৰণ ইয়াৰ আগতে যেতিয়া আমাৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভা হৈছিল, সেই বৰ্ধিত কাৰ্যনিৰ্বাহক সভাত বঙাইগাঁও টাউনৰ উত্তৰ পাৰ দক্ষিণ পাৰ, তাৰপিছত দলাইগাঁও, তাৰপিছত কাকৰাগাঁও, ডাংতল, বঙাইগাঁও, চাপৰাকাটা, চিপুনচিলা, চকাপাৰা, নৰ্থবটামাৰাৰ কিছুসংখ্যক, ইভেন কি চিকিবিকিৰ কিছুসংখ্যক, এনেকুৱা ৰাইজ গোটেইবিলাকৰ সহায় সহযোগত আচলতে তেওঁ গোটেইবিলাকৰ সমৰ্থনত আমাৰ চলন চৰকাৰৰ নামটো, চলন চৰকাৰক প্ৰাৰ্থিত্ব লাগে বুলি তেওঁ নামটো প্ৰক্ষেপ কৰা হৈছিল। এইটো কিন্তু মানুহৰ মনে মনে অন্তৰত লাগি আছে, হয়তো কোনোবাই মানে দিলে যদি অলপ প্ৰকাশ কৰিব বেয়া পাইছে, মানে ফণীন্দিন চৌধুৰীৰ বা ফণীন্দা ৰসত পুৰু বুলি অলপ দিলে গেলি বেয়া পাইছে, তাৰ কাৰণে মানুহবিলাক মানে ইফালে মানে এক ভৰি সেইফালে এক ভৰি এনেধৰণৰ মানে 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 দুইফালে অলপ দুইতাল মাৰিও কিন্তু বহুত মানুহ চলি আছে, দুদুল্যমান অৱস্থাত আছে মানুহখিনি। গতিকে মই সম্পূৰ্ণ আশাবাদী দলৰ ভৱিষ্যতৰ কথা চিন্তা কৰি দলটো যাতে সেই আকৌ পৰিয়ালকেন্দ্ৰিক নিচিনা হয়, যেনেকৈ আমাৰ দলটো এটা সময়ত মানে এনেকুৱা হৈছিল, দলটো আমাৰ কি কয় আমাৰ প্ৰতিষ্ঠাপক সভাপতি আমাৰ প্ৰফুল্ল মহন্তৰ ঘৈণীয়েকৰ সময়ত আমাৰ এই ফণী চৌধুৰী, আমাৰ ফণীদা আৰু দীপক দাস, কুমাৰ দীপক দাস, এখেতসকল দুয়োটাই বিৰুদ্ধাচৰণ কৰিছিল, কিন্তু আমি জানো। আৰু যিটো কথা পৰিয়ালকেন্দ্ৰিক কথা, আমাক আমাক ফণীদাই আমাৰ অফিচত কৈছিল, আমাৰ পাৰ্টি অফিচত কৈছিল। গতিকে সেই তাৰ পৰা আজি দলটোৰ একটা স্খলন আহিল, আহি আহি আজি কেইটা এম এল এ, আজিতো খুব আঠজন সাতজন, আঠজন মানে আছে নেকি, আমাৰ নজন আছিল, এতিয়াতো আমাৰ এম পি হৈ গ'ল, এতিয়া আঠজন হৈ আছে। গতিকে আচলতে তাৰ পৰা দলটো লাহে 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 আচলতে বিচ্ছিন্ন হৈ হৈ আহি আমি আজি বেলেগৰ লগত মিত্ৰজোঁট কৰি চলি আছোঁ আমাৰ গভৰ্ণমেণ্টখন। গতিকে মই ভাবোঁ যদি দলটো শক্তিশালী কৰিবলৈ হ'লে পৰিয়ালকেন্দ্ৰিকৰ যদি আৰু সেই আগৰ লাইনটোত গুচি যায়, এবাৰ যিখিনি দলত অলপ আছে মই ভাবোঁ এইখিনিও নোহোৱা হৈ যাব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।